Everyone, welcome to Darrang Farm in Latakhat YouTube চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল। আজি পুনৰ আহিছোঁ আপোনালোকৰ সন্মুখত নতুন এটা ভিডিঅ' লৈ। আজিৰ ভিডিঅ'টো চাব পাৰিব আপোনালোকে। মই এতিয়া ছাগলীক গছৰ পাত পাৰি খুৱাম, কাৰণ খেতি বাতিবিলাক বন্ধ হৈ গৈছে। সকলো ঠাইতে কফি লগাইছে আৰু ঘাঁহৰ পৰিমাণটো অলপ কম হৈছে, ঘাঁহৰ অভাৱ হৈ গৈছে। এতিয়া আমি গছৰ পাত খুৱাম ছাগলীক। আপোনালোকে দেখি আছে, এইটো বাঁহটো মই বান্ধিলোঁ। এতিয়া গছৰ পাত পাৰি ছাগলীক খুৱাম, আপোনালোকে চাব পাৰে। মই এতিয়া ছাগলীক গছৰ পাতবোৰ আনি দিলোঁ, কি সুন্দৰকৈ খাই আছে দেখি আছে আপোনালোকে। কি সুন্দৰ খাই আছে। এইটো গমাৰি পাত আৰু ঘোঁৰা নিমৰ গছৰ পাত। ঘোঁৰা নিমৰ গছৰ পাতটো বেছি ভাল খায়, আৰু গমাৰি পাতো খায়, কিন্তু গমাৰি পাতকৈ আপোনাৰ ঘোঁৰা নিমৰ পাতটো বেছি খায় ছাগলীয়ে, টেষ্টি তাৰমানে সিহঁতৰ বাবে। দেখি আছে আপোনালোকে খাই আছে কি সুন্দৰকৈ। এইফালে ইপিনেও দিছে ছাগলীক, কি সুন্দৰকৈ খাই আছে দেখি আছে আপোনালোকে। আপোনালোকে হেৰি কৰিব পাৰে, আপোনালোকে এই ছাগলীক যদি মানে ঘাঁহৰ অভাৱ হৈছে, আপোনাৰ ফাৰ্মৰ ছাগলীৰ কাৰণে ঘাঁহৰ অভাৱ হৈছে, তেনেহ'লে আপোনালোকে এই গছৰ পাতবোৰ পাৰি কিনে খুৱাব পাৰে, ঠিক আছে। সকলো গছৰ পাতে খায় ছাগলীয়ে, কিছুমান গছৰ পাত নাখায়, কিন্তু সকলো গছৰ পাত খায়। ইয়াত আছে আপোনাৰ কঁঠাল গছৰ পাতো খায়, আম গছৰ পাত, মধুৰিআম গছৰ পাত, যিকোনো গছৰ পাতে খায়, কিন্তু দুই এটা পাত দি সকলো গছৰ পাতে ছাগলীয়ে খায়, খুব সুন্দৰকৈ খায়। আপোনালোকৰ যদি ফাৰ্মত ঘাঁহৰ অভাৱ হৈছে, তেনেহ'লে আপোনালোকে এইটো কৰিব পাৰে, অল্টাৰনেটিভ বিকল্প পৰিৱৰ্তে, ঠিক আছে। আপোনাৰ যদি দানাৰ পৰিমাণটো কমাব বিচাৰে, তেনেহ'লে আপোনাৰ গছৰ পাতবোৰ মাজে সময়ে খুৱাব ছাগলীক। তেনেহ'লে আপোনাৰ দানাৰ পৰিমাণটো কম লাগিব, কাৰণ ইয়াত বহুত ধৰণৰ প্ৰটিন থাকে গছৰ পাতত। সেইটো খালে ছাগলীৰ বাবে প্ৰটিনৰ অভাৱটো পূৰণ হ'ব। আপোনালোকে দেখিছে মোৰ যিটো জেগা হয়, মানে জেগাটো অলপ কম, কিন্তু ঘাঁহৰ পৰিমাণটো অলপ কম, সেইকাৰণে মই মাজে সময়ে ছাগলীক গছৰ পাত খুৱাওঁ। আপোনালোকক মই জেগাটো দেখাইছোঁ ভিডিঅ' এটাত, ঠিক আছে। এনেকৈ আপোনালোকে ছাগলীক গছৰ পাত খুৱাব পাৰে। আৰু ছাগলী আছে, মই এইবিলাক আৰু ছাগলী আছে, এইবিলাক বাৰু এই জেগাটোত আছে। আপোনালোকে হেৰি কৰিব, আপোনালোকে মাজে সময়ে ছাগলীক গছৰ পাত খুৱাব পাৰে। এইটো দানাৰ পৰিৱৰ্তে, ঘাঁহৰ পৰিৱৰ্তে। ঘাঁহৰ অভাৱ হ'লে আপোনালোকে, যদি আপোনাৰ ঘাঁহৰ অভাৱ হৈছে, তেনেহ'লে আপোনালোকে গছৰ পাত খুৱাব পাৰে। আৰু দানাৰ পৰিমাণটো কমাব বিচাৰিলে, তেনেহ'লে আপোনালোকে যিকোনো বহুত ধৰণৰ গছ আছে, সেই বটগছ, হত গছ, এইবিলাক গছৰ পাত আপোনালোকে ছাগলীক খুৱাব পাৰে, ঠিক আছে। যদি আপোনালোকে যদি এই দানাৰ পৰিমাণটো কমাব বিচাৰে, তেনেহ'লে ছাগলীক গছৰ পাত, সকলো গছৰ পাত খুৱাব লাগিব। সকলো গছৰ পাত খোৱালে কি হ'ব, এইটো প্ৰটিনটো পাব, কাৰণ গমাৰি গছৰ পাতত এটা প্ৰটিন আছে, নিম গছৰ পাতত মানে ঘোঁৰা নিমৰ গছৰ পাতত এটা প্ৰটিন আছে, তাৰপিছত কঁঠাল গছৰ পাতত এটা প্ৰটিন আছে, এনেকুৱা ধৰণৰ প্ৰটিন আছে। আপোনালোকে মানে মিহলাই সকলো ধৰণৰ গছৰ পাত খুৱাব পাৰে। আপোনালোকে চাই আছে, ইফালে এটা দিছোঁ বাৰু, আছে। আৰু মই আপোনালোকক লোকেল ছাগলীৰ ফাৰ্ম দিবলৈ কওঁ। এইটো খুব সুন্দৰকৈ ঘাঁহ খাই আছে, এইটো গাভিনী হয়, দেখুৱাইছোঁ বাৰু। আপোনালোকে যদি ফাৰ্ম দিব বিচাৰে আৰু ফাৰ্ম দিছে, তেনেহ'লে আপোনালোকে কি কৰিব, এই লোকেল ছাগলীটো লৈ আৰম্ভ কৰিব, কাৰণ লোকেল ছাগলীটো কি হয়, খৰচৰ পৰিমাণটো কম হয়, আৰু এইটো বহুত ধৰণৰ পৰা আপুনি ৰেহাই পাব, আৰু এইটো বেমাৰ আজাৰটো কম হয় আপোনাৰ বিদেশী ছাগলীতকৈ। সেইকাৰণে মই আপোনালোকক এই লোকেল ছাগলী পোহাৰ কাৰণে
পোহপালন কৰিবৰ কাৰণে মই আপোনালোকক মানে টিপছ দিম। চ' এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ। যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো অন কৰি দিব নিয়মিত ভাল ভিডিঅ' পাবলৈ। চ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। চ' এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ। বাই বাই।